ইফালে পজ দিছে ফটো প্ৰগ্ৰাম শেষ হ'ল আজি মই আহি আছো এতিয়া Hai, hola, Rajani. Hello everyone, welcome back to my channel. আপোনালোক সকলোকে মোৰ চেনেলৰ নতুন এটা ব্লগলৈ স্বাগতম জনাইছো আৰু এতিয়া হৈছে আবেলি স্কুলৰ পৰা আহি মেলি ভাত পানী খাই বৈ আজৰি হলো আৰু আজি ব্লগটো ষ্টাৰ্ট কৰি দিছো আবেলিতে কাৰণ আজি হৈছে এটা স্পেশাল দিন হাজবেণ্ডৰ বাৰ্থডে এই কাৰণে অকনমান সৰুকে কিবা এটা কৰিবলৈ লৈছো স্কুলৰ পৰা আহি বহুত বেছি ভাগৰ লাগে আৰু মন গলেও কৰিব নোৱাৰো কেনেদৰেনো আয়োজন কৰিছো তাকে আপোনালোকক প্ৰথমে দেখুৱাই লওঁ তেতিয়াহলে বলকচোন এনেদৰে আজি ব্লগটো ষ্টাৰ্ট কৰো হাজবেণ্ডৰ বাৰ্থডে ইয়া কেক এটা বনাইছো চকো চিপছ দি দিছো সুজিৰে বনাইছো হৈছে আৰু প্ৰায় আৰু এইফালে বনাই থৈছো পায়স অকনমান আজি হৈছে কি পাপাৰ বাৰ্থডে আজি আমি কিবা এটা সেলিব্ৰেট কৰিম আৰু ন আজি সৰুকে হলো সেলিব্ৰেট কৰিম আজি বাৰ্থডে বুলি ইয়া হৈছে ৰসগোল্লা ইয়া পায়স আৰু ইয়া বনাইছিলো কেক অলৰেডি কেন্ডেল জ্বলাই থৈছো আৰু ইফালে ভাল পায় বৰা চাউলৰ ইফালে আছে লালমোহন আৰু এইটো এটা কেক আৰু বাৰ্থডে বয় এতিয়া গিফট পিনি আছে ন হ্যাপি বাৰ্থডে Thank you. Thank you. হ্যাপি বাৰ্থডে টু ইউ হ্যাপি বাৰ্থডে টু ইউ হ্যাপি বাৰ্থডে টু ডিয়ার পাপা Happy birthday to you. Happy birthday. Yeah, ये खा लो. एक पीस लो. एक पीस तुम खा लो. एक पीस आप खा लो. कौन मैं खिला दूंगा. ये भी खाओ. ये भी तुम खाओ. Happy birthday. Happy birthday. Thank you. Jacob. Yeah, the birthday celebration হৈ গল আমাৰ এখেতৰ আৰু বাৰ্থডে গিফট হৈছে এটো মই দিলো আৰু লগতে কি দিছিল কৈ দিছো খাই ল এ স্পৰ্টিংৰ লগত আৰু গেঞ্জি দুটা আৰু যিকিটা বস্তু নাই হেতু আৰু লগতে ধুমিও পালে পাপাকৰ লগতে ধুমিও পালে বাৰ্থডে গিফট আৰু এনেদৰে আমাৰ অনুষ্ঠিপেকে বাৰ্থডে সেলিব্ৰেশন হৈ গল সৰু সৰু আনন্দবোৰ এনেদৰে নিজৰ মাজতে লবলৈ চেষ্টা কৰো আৰু আজি হৈছে দেওবাৰ ইয়া মাছ আনি থোৱা আছিল ফ্ৰাই কৰি লৈছো আৰু ৰাতিপুৱা বিৰাট লৰালৰিকে বনাইছো ৰাতিপুৱা কামখিনি কৰি লৈ আৰু এফালে যাবলগীয়া আছে আসলতে সেই কাৰণে ইয়া জিকা আৰু আলু দিম মাছৰ লগত লৰালৰিকে এতিয়া বনাই লওঁ আৰু আনফালে ইয়া বনাই আছো মাংসও আৰু লৰালৰি কুবত কেৰাহীখন সৰু হ'ল এতিয়া আকৌ চেঞ্জ নকৰিলো আৰু এনেদৰে ভালকে ফ্ৰাই হ'বলৈ দিম আৰু এয়া হৈছে লোকেল চিকেন আৰু একেবাৰে সিম্পলকে বনাম অকনমান জুল থকাকে জিয়াই ভাল পায় তেনেদৰে বনালে ইয়াতে কিছু কেটুকৰা আলু ইয়া আলু দিছো কেটুকৰামান আৰু অকনমান দি দিছো এতিয়া আৰু ইয়া অলপ দিছো জালুকৰ গুৰি ভালদৰে ভাজ খালে মাংসখিনি ইয়া দিছো গৰম পানী আৰু লগতে দিছো কেঁচা জলকীয়া দুটা আৰু দিছো অকনমান ধনিয়া পাত আৰু ইয়াতে মিক্স কৰি দিছো গৰম মছলা আৰু চিকেন মছলা অকমান আৰু এতিয়া ঢাকনখন লগাই ভালদৰে উতলি হিজিবলৈ দিম আৰু এনেদৰে বনোৱা লোকেল মুৰ্গী মাংসৰ জুল লৰাচুলিৰ কাৰণে খুবেই উপকাৰী আৰু এইফালে ৰেডি হ'ল মোৰ জিকাৰ হৈতে মাছৰ জুল আপোনালোকক দেখুৱাবলৈ নহলে বনোৱাটো আৰু আনফালে মুৰ্গী মাংসৰ জুলও ৰেডি হৈ গল আৰু এয়া হৈছে আজি আমাৰ দেওবৰীয়া স্পেশাল লৰালৰিকে বনোৱা আৰু এতিয়া মই জিয়াক ৰেডি কৰি মেলি উলিয়াব লাগে আপোনালোকে চাই থাকিব ভিডিওটো ৰেডি কৰি আছো Hai, hola, Rajani. এতিয়া নলগাবা তাতে লগাই দিবা যোৱা
অকণমান নামঘৰত কিন্তু চিংগল এইফালে চাই দিয়া গোটেই একেবাৰে বেঙুনীয়া হৈ আছে গোটেই ৰ'বা এডাল পিন্ধি লগাওঁ ফিনিচিং কৰোঁ আৰু তাই ফাইনেলি ৰেডি যাবলৈ যাওঁ দেই ধুনু এইফালে জীয়া আৰু মই ৰেডি আমি ওলাইছোঁ এতিয়া যুৱ দললৈ প্ৰগ্ৰেমত আপোনালোকক দেখুৱাম যিমানখিনি পাৰোঁ এনেকৈ ওলাইছোঁ তেতিয়াহ'লে আপোনালোকে চাই থাকিব যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এইফালে ওলাই মেলি সৰুকৈ ফটো ছেশ্যন এটা কৰা হ'ল বাই বাই বেষ্ট অফ লাক Thank you. ভালকৈ যাম তুমি মাত দিবা কৈ দিবা এফালে মোৰ মায়ে মোক যুৱদললৈ থ'বলৈ কৈ আছে এফালে আমি গৈ আছোঁ আহি পালোহি যুৱদল জীয়া এজনী গৈ আছে আগে আগে এয়া আই লাভ শিৱসাগৰ আৰু এইফালে আছে যুৱদল এয়া জীয়া মই আহি আছোঁ এতিয়া এইফালে চোৱা জীয়া কেনেকুৱা লাগিছে বৰপুখুৰী পাৰত আৰু যিসকলে দেখা নাই আপোনালোকক অকণমান দেখুৱাই দিছোঁ শিৱসাগৰৰ বৰপুখুৰীৰ পাৰত থকা এয়া হৈছে যুৱদল আৰু ইয়াতে আজি জীয়াহঁতে কোৰাছ গাব আপোনালোকক এতিয়ালৈকে কোৱাই নাছিলোঁ আৰু জীয়াহঁত আহিছে মিউজিক স্কুলৰ ফালৰ পৰা ইয়াত অনুষ্ঠিত হোৱা কবি সন্মিলনৰ মুকলি সভাত কোৰাছ পৰিৱেশন কৰিবলৈ আৰু ইতিমধ্যে আমি আহি পাওঁতে অনুষ্ঠান চলিয়ে আছিলে আৰু জীয়াহঁতৰ লগত গাবলগীয়া ল'ৰা ছোৱালীখিনিও অলৰেডি আহি পালেহি আৰু আপোনালোকক অকণমান ভিতৰ ভাগৰ দৃশ্য দেখুৱাই দিছোঁ আৰু এইফালে পিছফালে বহি আছে আমাৰ এখেতো পালেহি জীয়েকৰ প্ৰগ্ৰেম চাবলৈ আৰু এইফালে জীয়াহঁত গৈছে এতিয়া ষ্টেজলৈ আজি মুকলি সভাৰ উদ্বোধনী গীত দি পৰিৱেশন কৰিবলৈ লৈছোঁ উদ্বোধনী গীতটো ৰচনা কৰিছে আৰু ফাইনেলি জীয়াহঁতৰ প্ৰগ্ৰেম শেষ হ'ল আৰু বাহিৰত এয়া গ্ৰুপ ফটো ছেশ্যন চলিছে আৰু সেইজনী জীয়াই ফটো মাৰিবলৈ ল'লে আৰু জীয়াই এইফালে পজ দিছে ফটো প্ৰগ্ৰেম শেষ হ'ল আমি আহিলোঁ কেনেকুৱা লাগিলে প্ৰগ্ৰেম কৰি ভাল লাগিলে বা বৰপুখুৰী পাৰত অকণমান এতিয়া ৰখিছোঁ আপোনালোকক দেখুৱাইছোঁ ইয়াৰ ভিউ চাওঁ জীয়া চাওঁ এতিয়া আমি গৈ আছোঁ ঘৰ ৰমা প্ৰগ্ৰেম শেষ হ'ল আৰু খুব ধুনীয়াকৈ গালে জীয়াহঁতে গান কোৰাছটো খুব ধুনীয়া হ'ল আৰু আমি এনজয় কৰিলোঁ এতিয়া ঘৰলৈ যাওঁ
জিয়াহঁতে তাতে খানাও খাই আহিলে আৰু আপোনালোকৰ কেনেকুৱা লাগিলে জিয়াৰ প্ৰগ্ৰেম আৰু জিয়া কেনেকুৱা লাগিছে আজি কমেণ্টত জনাবলৈ নাপাহৰিব আৰু আজিৰ ব্লগটো ইমানতে সামৰিছো আপোনালোকে চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু যদিহে অকনমান হলেও ভাল লাগিলে তেতিয়াহলে লাইক আৰু শেয়াৰ কৰি দিব নতুন সকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে সকলো সুস্থ থাকক কুশলে থাকক শান্তিৰে থাকক আজিলৈ বাই বাই